নিশ্চয়কৈ ৰাজদ্বীপ চাওক কিছু সময়ৰ পিছতে যিহেতু আজি যিহেতু বৰ্ধিত কাৰ্যনিৰ্বাহ সভা কিছু সময়ৰ পিছতে এই যি চৰাইদেউৰ যি প্ৰাংগণ আছে চৰাইদেউৰ প্ৰাংগণত আহি উপস্থিত হ'বই জিতেন্দ্ৰ সিঙকে ধৰি বিভিন্নজন আহি ইয়াত উপস্থিত হ'বই প্ৰথমে আশীষ গ্ৰহণ কৰিব যিহেতু কংগ্ৰেছৰ আজি যিহেতু যিখন বৰ্ধিত কাৰ্যনিৰ্বাহ সভা আছে সেই সভাখনতে আজি বিভিন্নজনে আজি যোগদান কাৰ্যসূচী আছে তাৰ সমানে সমানে দেখা পোৱা গৈছে যে কেনেধৰণৰ এটা বিশেষ পৰিৱেশে বিৰাজ কৰিছে বিশ্ব ঐতিহ্য ক্ষেত্ৰই চৰাইদেউ মৈদাম আৰু বিশেষতঃ এই যি ৰাজ্যিক যি বৰ্ধিত কাৰ্যনিৰ্বাহ সভা আছে তাতো বিভিন্নজন ভাৰত নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ বিভিন্নজন নেতাও আহি ইতিমধ্যে উপস্থিত হৈছে আৰু চৰাইদেউ প্ৰাংগণত কংগ্ৰেছৰ বিভিন্নজন আহি উপস্থিত হৈছে কিছু সময়ৰ পিছত আমি গম পাইছোঁ যে জিতেন্দ্ৰ সিং ভূপেন বৰা প্ৰদ্যুৎ বৰদলৈ এনেধৰণৰ বিভিন্নজন নেতাই প্ৰথমতেই ইয়াতে যি চৰাইদেউৰ যি প্ৰাংগণ আছে যি মৈদাম আছে মৈদাম প্ৰাংগণত আহি তেওঁলোকে আশীষ ল'ব আৰু ইয়াত আশীষ লোৱাৰ পিছতে যি ইয়াৰ পিছতে এখন সংবাদমেল সম্বোধন কৰিব জিতেন্দ্ৰ সিঙে এখন সংবাদমেল সম্বোধন কৰিব মথুৰাপুৰত এখন সংবাদমেল অনুষ্ঠিত হ'ব তাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি কৰি থকা হৈছে আৰু এক কথাত ক'বলৈ গ'লে উজনি অসমত আজিৰ পৰাই যেন এক ৰণসিংহ বজাব কংগ্ৰেছে এক এনেধৰণৰ এটা প্ৰেক্ষাপত দেখা পোৱা গৈছে যিহেতু আগন্তু পঞ্চায়ত নিৰ্বাচন আহি আছে আৰু বাৰে প্ৰতি কৈ থকা হৈছে যে ছাব্বিছত ফাইনেল খেল খেলিম যিহেতু গৌৰৱ গগৈ জিকাৰ পিছতে এক কথাত ক'বলৈ গ'লে এটা নতুন উৎসাহে কংগ্ৰেছৰ দল ওলাই আহিছে যোৰহাট লোকসভা সমষ্টিৰ সাংসদজনে বাৰে প্ৰতি কৈ আছে যে ছাব্বিছত আমি ফাইনেল খেলিম আৰু সেই ফাইনেলৰ বাবে যেন সাজু হৈছে কংগ্ৰেছৰ বিভিন্ন বিষয়ববীয়া বা কংগ্ৰেছ দলটো সাজু হৈছে তাৰ প্ৰমাণ এই যি বৰ্ধিত কাৰ্যনিৰ্বাহ সভা আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ আজি যিখন বৰ্ধিত কাৰ্যনিৰ্বাহ সভা ইয়াতে যথেষ্টখিনি গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ব তাৰ সমানে সমানে দেখা পোৱা গৈছে যে সিদ্ধান্ত লোৱাৰ পূৰ্বে এই যি বিশ্ব ঐতিহ্য ক্ষেত্ৰ চৰাইদেউ মৈদাম প্ৰাংগণত বিশেষ পৰিৱেশে বিৰাজ কৰিছে সকলো সজাই পৰাই তোলা হৈছে বিশেষতঃ জিতেন্দ্ৰ সিঙৰ নেতৃত্বত যি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যিসকল বিষয়ববীয়া আছে সেই সকলোখিনি আহি এই প্ৰাংগণলৈ আহি উপস্থিত হ'ব ইয়াৰ ইয়াতে তেওঁলোকে আশীষ ল'ব ভগৱানৰ ওচৰত আশীষ ল'ব তাৰ পৰাই তেওঁলোকে পোনে পোনে মথুৰাপুৰলৈ যাব তাতে বৰ্ধিত কাৰ্যনিৰ্বাহ সভাত অংশগ্ৰহণ কৰিব তাৰ পূৰ্বে এখন সংবাদমেল সম্বোধন কৰিব চাৰে ন বজাত বুলি আমি গম পাইছোঁ সেই সংবাদমেল সম্বোধন কৰিব কিন্তু তাৰ তাৰ পূৰ্বে দেখা পোৱা গৈছে এনেধৰণৰ পৰিৱেশ আৰু এনেধৰণৰ পৰিস্থিতি দেখা পোৱা গৈছে বিভিন্নজন আহিছে আহি ইয়াত উপস্থিত হৈছে আমি কথা পাতিব বিচাৰিম যে কেনেধৰণৰ কেনেধৰণৰ কি হৈছে আমি অকণমান কথা পাতিব বিচাৰিম যে দেখা পাইছোঁ সকলোখিনি আহি যিহেতু উপস্থিত হৈছে কিছু সময়ৰ পিছতে ইয়াতে জিতেন্দ্ৰ সিঙৰ নেতৃত্বত যি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ গোটেই টিম আহি উপস্থিত হ'বই আশীষ ল'ব কি ক'ব এই মুহূৰ্তত নহয় এইটোতো আপুনি নিজেই কৈছে যে ঐতিহাসিক মুহূৰ্ত এইটো আমাৰ একজিকিউটিভ এক্সিকিউটিভ এতিয়া আমাৰ মিটিংখন হ'ব আপোনালোকে জানেই ইয়াৰ পৰা পাঁচ কিলোমিটাৰমান হ'ব আৰু গোটেই লিডাৰবোৰ শীৰ্ষস্থানৰ পৰা মধ্যভ্ৰদৰৰ পৰা যিমান আছে আৰু ডিষ্ট্ৰিকৰ পৰা আদি কৰি এ পি চি চিৰ পৰা আদি কৰি সকলোৱে ইয়াতে আহি আমাৰ মৈদাম তৰ্পণ কৰিব হয় গতিকে গোটেইখিনি লিডাৰ ইয়াতে আহিব ইয়াৰ পৰা আৰম্ভণি হ'ব ইয়াৰ পিছত তাতে একজিকিউটিভ মিটিংখন হ'ব আমি সকলোকে অসমৰ ৰাইজক আপোনালোকৰ জৰিয়তে আমি ক'ব খুজিছোঁ যে আজিৰ মিটিঙত কিছুমান গুৰুত্বপূৰ্ণ ডিচিশ্যন হ'ব আৰু সেই ডিচিশ্যন মতে অসমৰ কংগ্ৰেছ আহিব লগা সময়ত ছাব্বিছৰ ইলেকশ্যনৰ কাৰণে আগবাঢ়ি যাব নিশ্চয়কৈ বিভিন্নজন আছে আমি কথা পাতিম ৰাজদ্বীপ এই মুহূৰ্তত আমি দেৱব্ৰত বৰাক দেখিছোঁ এই মুহূৰ্তত যিহেতু সকলোখিনি যোগাযোগত তেখেত ব্যস্ত হৈ আছে কিন্তু তাৰ মাজতে আমি অকণমান কথা পাতিব বিচাৰিম যে বাৰেপটি যিহেতু কৈ থকা আছে ছাব্বিছত ফাইনেল খেল হ'ব আৰু উজনিত আজিয়ে যেন ৰণদুণ্ডুবি বাজিব এনেধৰণৰ এটা ধাৰণা হৈছে যিহেতু কংগ্ৰেছৰ বৰ্ধিত কাৰ্যনিৰ্বাহ সভা ইয়াত যথেষ্টখিনি সিদ্ধান্ত হ'ব পাৰে বিশেষতঃ ৰিপুণ বৰাই আজি কংগ্ৰেছত যোগদান কৰিব হয় আমি ৰিপুণ বৰা ডাঙৰীয়াক আদৰণি জনাইছোঁ এতিয়া চাওক বিজেপি চৰকাৰখনে সকলো ফালৰ পৰা অসমৰ ৰাইজৰ মূৰত মা মাধমাৰ দিছে স্মাৰ্ট মিটাৰৰ যোগেদি হওক সামগ্ৰীৰ দাম বৃদ্ধিৰ যোগেদি হওক দৰবৰ দাম বৃদ্ধিৰ যোগেদি হওক দুখীয়া মানুহৰ কথা এখেতসকলে নাভাবে আৰু মানুহক অকল চাউল বিনামূলীয়া চাউলখিনি দিলেই মানুহে চলিব নোৱাৰে আৰু এই চৰকাৰখনে হিমন্ত বিশ্ব শৰ্মাক সকলোৱে দক্ষ মন্ত্ৰী বুলি কয় দক্ষ মুখ্যমন্ত্ৰী বুলি কয় তেখেতে প্ৰতি মাহতে ঋণ ল'ব লগা হৈছে এতিয়া প্ৰায় ডেৰ লাখ কোটি টকা ঋণ হৈছে কেগৰ যি প্ৰতিবেদন কেগৰ প্ৰতিবেদন চৰকাৰে বনায় কেগৰ প্ৰতিবেদনৰ প্ৰতি পৃষ্ঠাই পৃষ্ঠাই এই বিভাগবিলাকৰ দুৰ্নীতিৰ অভিযোগ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দক্ষ কেনেকৈ হ'ল যদি তেওঁ দক্ষই আছিলে তেওঁ তেতিয়াহ'লে ফিজিকেল ডিফিচিটি ইমান কিয় বাঢ়িলে তেওঁ সেইটো আমাক কওক অসমৰ আমি আমি চাওক মুখ্যমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী পৰিয়ালৰ যিবিলাক সম্পত্তি সেই সম্পত্তিবিলাক থাকিবৰ কাৰণে তেওঁ ইছ্যু ডাইভাৰ্ট কৰি আছে সেইবিলাক কথা আমাৰ আজি আলোচনা হ'ব আৰু দুহেজাৰ ছাব্বিছত যিহেতু আমাৰ চৰকাৰ হোৱাটো প্ৰায় নিশ্চিত ৰাইজে আমাক সকলো ঠাইতে আদৰণি জনাইছে উজনিত আপুনি দেখিব আজি এটা উখলমুখল পৰিৱেশ সৃষ্টি হৈছে যে এটা বতাহ যেন বলিছে তাৰ কাৰণটোৱেই হ'ল যে চৰকাৰৰ দুৰ্নীতি এইখন বিজেপি চৰকাৰৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বৰ চৰকাৰখনৰ চূড়ান্ত দুৰ্নীতি আৰু মানুহক ঠগবাজি কৰা তেওঁ ছয় জনগোষ্ঠীৰ কথা কয় ছয় জনগোষ্ঠীৰ কথা তেওঁ কংগ্ৰেছত থকা সময়ত তেওঁ নিজেই সেই ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰিব লাগে বুলি তেওঁ প্ৰস্তাৱ গ্ৰহণ কৰিছিলে সেইখন কেবিনেটত আছিলে তাৰ পিছত তেওঁ কয় যে কংগ্ৰেছে একো কাম নকৰিলে এই চূড়ান্ত যে মিছা কথাবিলাক কৈছে এইবিলাক কথা ৰাইজে জানে মানুহৰ হাতত বাতৰি কাকত সংগ হৈ থাকে পেপাৰ কাটিং থৈ দিয়ে তেওঁ ছয় জনগোষ্ঠীৰ যিসকল নেতা সেই নেতাসকলৰ হাততো পেপাৰ কাটিং আছে গতিকে তেওঁ দেখ মিছা কথা কয় গতিকে অসমখনক কি পৰ্যায়লৈ তেওঁ লৈ যাব বিচাৰিছে সেই কথাটো ৰাইজে বুজি পাইছে এতিয়া